দ্বাদশ শ্ৰেণীৰ সমূহ ছাত্ৰ ছাত্ৰীক অনলাইন ক্লাছত আন্তৰিক স্বাগতম জনাই ৰাজনীতি বিজ্ঞানৰ এটি পাঠ আলোচনা কৰিবলৈ মনস্থ কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, এইচএছ ছেকেণ্ড ইয়াৰ পলিটিকেল ছায়েন্সৰ প্ৰথম অধ্যায়ৰ যোৱা খণ্ডত মই আলোচনা কৰিছিলোঁ গোষ্ঠীনিৰপেক্ষ আন্দোলনৰ লক্ষ্য, ভূমিকা বা সফলতা সম্পৰ্কে। আজিৰ খণ্ডত মই আলোচনা কৰিম নব্য আন্তৰ্জাতিক অৰ্থব্যৱস্থা অৰ্থাৎ নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰৰ বিষয়ে, যাৰ পৰা 2014, 2017, 2018 আৰু 2019 চনৰ এইচএছ ফাইনেল এক্সামত প্ৰশ্ন সুধিছিল। আজি প্ৰথম প্ৰশ্নটো হ'ল নিয়ৰ সম্পূৰ্ণ ৰূপটো লিখা। প্ৰশ্নটো 2017 চনত 1 নম্বৰৰ কাৰণে আহিছিল। উত্তৰ হ'ল নিয়ৰ সম্পূৰ্ণ ৰূপটো হ'ল নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ বা নব্য আন্তৰ্জাতিক অৰ্থব্যৱস্থা। 2 নম্বৰ প্ৰশ্ন, নতুন আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক শৃংখলাৰ বিষয়ে চমুকৈ লিখা। প্ৰশ্নটো বিভিন্ন বৰ্ষত বাৰে বাৰে অহা দেখা যায়। উত্তৰটো তোমালোক বিভিন্ন ধৰণে লিখিব পৰা যদিও মই তোমালোকক সহায় কৰি আছোঁ। বিশ্বশান্তি আৰু নিৰাপত্তাৰ হকে ওকালতি কৰি অহা গোষ্ঠীনিৰপেক্ষ আন্দোলনে এই আন্দোলনৰ সদস্য ৰাষ্ট্ৰসমূহৰ শোচনীয় অৰ্থনৈতিক অৱস্থা আৰু আন্তৰ্জাতিক অৰ্থনীতিত চলি থকা বৈষম্যৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিবলৈ আৰম্ভ কৰিছিল। অৰ্থনৈতিক স্বাধীনতা অবিহনে যে ৰাজনৈতিক স্বাধীনতা বৰ্তাই ৰখা সম্ভৱপৰ নহ'ব, সেই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি গোষ্ঠীনিৰপেক্ষ আন্দোলনে প্ৰতিষ্ঠিত আন্তৰ্জাতিক অৰ্থব্যৱস্থাৰ পৰিৱৰ্তন সাধন কৰি এক নতুন আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলাৰ দাবী উত্থাপন কৰিছিল। গোষ্ঠীনিৰপেক্ষ আন্দোলনৰ সদস্য ৰাষ্ট্ৰসমূহে ৰাষ্ট্ৰসংঘৰ মজিয়াত দিয়া হেঁচাৰ পৰিপ্ৰেক্ষিতত এক নতুন আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলাৰ হকে এক ঘোষণা গ্ৰহণ কৰে। এই ঘোষণাৰ জৰিয়তে ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহে সকলো ৰাষ্ট্ৰৰ সামূহিক স্বাৰ্থ আৰু সহযোগিতাৰ ভিত্তিত এক নতুন আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলাৰ কথা ঘোষণা কৰে। এই ঘোষণাই আন্তৰ্জাতিক অৰ্থনীতিত চলি থকা অসমতা আৰু অন্যায় দূৰীকৰণৰ লগতে উন্নত আৰু উন্নয়নশীল দেশসমূহৰ মাজত বৃদ্ধি পোৱা ব্যৱধান দূৰ কৰাৰ লক্ষ্য সাঙুৰি লয়। এই ঘোষণাৰ আন এক লক্ষ্য আছিল শান্তি আৰু ন্যায়ৰ ওপৰত প্ৰতিষ্ঠিত এক আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলা। গোষ্ঠীনিৰপেক্ষ আন্দোলনৰ নেতৃত্বত গঢ়ি উঠা নব্য আন্তৰ্জাতিক অৰ্থব্যৱস্থাৰ দাবী সম্পৰ্কত যথেষ্ট চিন্তা চৰ্চা আৰম্ভ হয়। ৰাষ্ট্ৰসংঘৰ অধিকাংশ সদস্য ৰাষ্ট্ৰই নব্য আন্তৰ্জাতিক অৰ্থব্যৱস্থাৰ দাবীক সমৰ্থন জনোৱাৰ বিপৰীতে পশ্চিমীয়া উন্নত দেশসমূহে এই ক্ষেত্ৰত এক ৰক্ষণশীল মনোভাৱ পোষণ কৰে। ছোভিয়েট সংঘৰ পতন আৰু বিশ্বায়ন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পাছত নতুন আন্তৰ্জাতিক অৰ্থব্যৱস্থাৰ হকে গঢ়ি তোলা দাবী ক্ৰমান্বয়ে অপ্ৰাসংগিক তথা দুৰ্বল হৈ পৰে। ছাত্ৰ ছাত্ৰীসকল, উত্তৰটো বুজি লোৱা। প্ৰশ্ন কৰিছিলোঁ কি কাৰণত পুৰণি ব্যৱস্থাৰ সলনি নতুন আন্তৰ্জাতিক ব্যৱস্থাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছিল। উত্তৰত মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যে সেই সময়ৰ প্ৰচলিত আন্তৰ্জাতিক অৰ্থব্যৱস্থাই উন্নত ৰাষ্ট্ৰসমূহক সহায় কৰিছিল যদিও অনুন্নত আৰু উন্নয়নশীল ৰাষ্ট্ৰসমূহক সহায় কৰা নাছিল। উন্নত ৰাষ্ট্ৰসমূহে দিনে দিনে আগবাঢ়ি যোৱাৰ বিপৰীতে অনুন্নত আৰু উন্নয়নশীল ৰাষ্ট্ৰসমূহৰ অৰ্থনৈতিক ব্যৱস্থা দিনে দিনে দুৰ্বল হৈ পৰিছিল। এই কথা গোষ্ঠীনিৰপেক্ষ আন্দোলনকাৰীৰ সদস্য ৰাষ্ট্ৰসমূহে উপলব্ধি কৰিছিল আৰু সেইকাৰণে পুৰণি ব্যৱস্থাৰ সলনি নতুন আন্তৰ্জাতিক অৰ্থব্যৱস্থা গঢ়ি তোলাৰ দাবী উত্থাপন কৰিছিল। এই নতুন অৰ্থনৈতিক ব্যৱস্থাৰ যোগেদি সকলো ৰাষ্ট্ৰৰ সামূহিক স্বাৰ্থ আৰু সহযোগিতাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছিল। কোনো ৰাষ্ট্ৰই যাতে আন ৰাষ্ট্ৰৰ লগত অন্যায় বা কোনো বৈষম্য চলাব নোৱাৰে তাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছিল। অৰ্থাৎ শান্তি আৰু ন্যায়ৰ ওপৰত প্ৰতিষ্ঠিত এক নতুন ব্যৱস্থা গঢ়ি তোলাৰ কাৰণে সকলোৱে মত পোষণ কৰিছিল। এই ক্ষেত্ৰত অধিকাংশ ৰাষ্ট্ৰই সহমত পোষণ কৰিছিল যদিও কিছু কিছু উন্নত দেশসমূহে এই ক্ষেত্ৰত এক ৰক্ষণশীল মনোভাৱ পোষণ কৰিছিল। ঠিক তেনে সময়তে ছোভিয়েট সংঘৰ পতন হয় আৰু গোটেই বিশ্বত বিশ্বায়ন প্ৰক্ৰিয়া আৰম্ভ হয়।
বিশ্বায়ন প্রক্রিয়া আরম্ভ হওয়ার লগেলগে সোভিয়েট সংঘর পতন হওয়ার লগেলগে নতুন আন্তর্জাতিক অর্থব্যবস্থার হকে যাবি উত্থাপিত হয়ে আইসিল সেই দাবিটো ক্রমান্বয়ে অপ্রাসঙ্গিক হয়ে পড়ে বা দুর্বল হয়ে পড়ে। ছাত্র ছাত্রী সকল আজির আলোচনা ইমানতে সামৰিছোঁ। ধন্যবাদ।